হেল্ল' ভিউৱাৰ্ছ, এই দেখিছে নাই, এই ৰঞ্জিত দিব্যাংগ বেতৰ উদ্যোগত আমিও পঢ়িম দৃষ্টিহীন বিদ্যালয়ত। এই আমি অন্তৰংগ আলাপ পাতি আছোঁ। এইজনী আমাৰ হেমন্তী, তাই হাঁহিয়ে থাকে আৰু তাই বিহু গীতলৈ পূৰা নাচে আৰু। এই নাচি দিয়ে অকণ, আৰে তই বিহু এটা গাই দেচোন, নাচি দিয়ক, হেমন্তী নাচি দিয়ক, অকণ গাই দিয়ে। অঁ ওৱান টু থ্ৰী গ'লো। বৰফত মাতিছো অ তুমি মমি অ তুমি মুকুৰে অহিয়া বাখৰি মমি বৰফত মাতিছো অ তুমি মমি অ তুমি মোৰ বুকুৰে অহিয়া বাখৰি বিচাৰি আঁতৰে মাৰ আৰে ৰেকৰ্ডিং চলি আছে তেতিয়ালৈকে নাচি আছা কিয়নো তুমি কৰিবা বাহ জানো তুমি মোক কিয় বুলিয়া কৰিলা হাতে মাৰিব বিকাশ এই ৰশ্মিয়ে কি ধুনীয়া নাচি আছে, মজা ৰশ্মি মজা। অঁ অঁ এই হাত ছবিটো মাৰাচোন, এই দুজনী হাতী মাৰিব নোৱাৰে আমাৰ লম্বুৱে কাক। অঁ অঁ হে লম্বু, অঁ বুকুতে বাজিছে ঘৰে চাপ উঠিছে পিৰিতিৰে হাত চাব মাৰিব বিকাশ, হাত চাবি মাৰ না যেমন দিয়ক নাচিবলৈ কৈ দিবলৈ। হেল্ল' ভিউৱাৰ্ছ, দেখিছে আমাৰ এই মানে কণমানি ৰশ্মিপা আদি কৰি আমাৰ বিশেষকৈ উজ্জ্বল, আমাৰ বিকাশ, নোমল, শিল্পা, তনয়া আৰু হেমন্তী আৰু লগতে আপোনাৰ নামটো কি আছিলে, মিনু শইকীয়া, ৰশ্মিৰ মা। গতিকে ৰশ্মিয়ে মাক বা আজি হাত চাপৰি মাৰি আছে আৰু একদম গোটেই দল বান্ধি গৈছে। গতিকে আজি মানে দেওবৰীয়া আড্ডা,
আমি এনেকৈ আজি বিশেষকৈ আমিও পঢ়িম দৃষ্টিহীন বিদ্যালয় চৌহদত আড্ডা মাৰিলোঁ ন, কেনেকুৱা লাগিলে উজ্জ্বল? একদম বঢ়িয়া লাগিলে ছাৰ, একদম বঢ়িয়া লাগিলে, বঢ়িয়া লাগিছে। আমাৰ হেৰি শিল্পা কেনেকুৱা লাগিছে? বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। আপুনি আৰু ছোৱালীজনী যে এই এনেকৈ ধৰণে দৃষ্টিহীনসকলৰ মাজত থাকিলে আপোনাৰ অনুভৱ হ'ব জানো দৃষ্টিহীন বুলি, নে ভাল বুলি অনুভৱ হ'ব? হেমন্তি নাচি আছে, তুমি আমাৰ মান লোৱাবিলাক গান গালে নাচি দিয়ে, ভাল লাগে নে বেয়া লাগে? হে কৈ দিয়া, ভাল লাগে নে বেয়া লাগে? হে আমাৰ হেমন্তি গায়ন একদম মানে আমাৰ দৃষ্টিহীনসকলে গীত গোৱাৰ লগে লগে যি গীতেই গাওক পুৰা ডেন্স দিয়ে। গতিকে বন্ধুসকল চাই থাকিব আৱাৰ লাইভ, নিপুল চাৰ্চ কৰিলে ইউটিউবত দেখিবলৈ পাব। আহক আপোনালোকো আমিও হাতে হাত আগুৱাই লৈ যাওঁ দৃষ্টিহীনসকলক বিশ্বজয় কৰিবলৈ। ধন্যবাদ, নমস্কাৰ।